আজি এটা বহু বহুত ধুনীয়া ৰিয়েকশ্যন ভিডিঅ' ক'বলৈ গৈ আছে আপোনালোকক মই কৈ আছোঁ আজি চিনেমাবিলাকত যে দেখাই ডাঙৰ ডাঙৰ গাড়ীবিলাক জ্বলাই দিয়া হয় বম ব্লাষ্টিং হয় এইবিলাক শ্বুটিং কেনেকৈ কৰে ৰিয়েলত গাড়ীবিলাক জ্বলাই দিয়া হয়নে বা আপোনাৰ বম ব্লাষ্টিং কৰা হয়নে যদি সঁচাকৈয়ে ৰিয়েলত তেনেকৈ বম ব্লাষ্টিং বা গাড়ী জ্বলাই দিব লগা হয় দিয়াহেঁতেন এজন প্ৰডিউচাৰৰ কিমান টকা লছলহেঁতেন কিন্তু আচলতে সেইটো নহয় কিছুমান সৰু সৰু পুতলা গাড়ী লয় পুতলা গাড়ীৰ সহায়ত ধুনীয়াকৈ এটা গ্ৰাফিক্স তৈয়াৰ কৰে আৰু আপোনালোকে এই স্ক্ৰীণত দেখি আছে এনেকৈ তৈয়াৰ কৰি আমাক সেইটো ধুনীয়াকৈ গ্ৰাফিক্সৰ জয় ইডিটিঙৰ জৰিয়তে তাত বৰ ধুনীয়াকৈ গ্ৰীণ স্ক্ৰীণৰ সহায়ত সেই বস্তুটো আপোনালোকে স্ক্ৰীণত দেখি দেখি পাই আছে কিন্তু গ্ৰীণ স্ক্ৰীণৰ সহায়ত তাত ধুনীয়াকৈ সজোৱা হয় আৰু এনেকৈও সজায় সজোৱাৰ ফলত আমি ৰিয়েল ভাবোঁ যে এখন গাড়ী ব্লাছ হৈ গ'ল বা উৰি গ'ল ইফালে চিটিকি পৰিলতে উৰি গ'ল আৰু বহুত গাড়ী একদম জুই জ্বলি একদম গোটেইবিলাক গাড়ী ব্ৰাছ হৈ গ'ল কিন্তু আচলতে এইটো নহয় আমাক বুৰপক বনোৱা হয় আচলতে সৰু সৰু পুতলোৱা গাড়ীবিলাক আনি এনেকৈ ধুনীয়াকৈ বস্তুটো সজাই মেলি আমাক বস্তুটো এডিটিঙৰ জৰিয়তে গ্ৰাফিক্সৰ জৰিয়তে ধুনীয়াকৈ বনাই দিয়ে আৰু আমি সঁচাকৈয়ে এইটো সঁচা বুলি ভাবি লওঁ কিন্তু আচলতে ইয়াত কোনো ৰিয়েল গাড়ী ব্যৱহাৰ কৰা নহয় তাৰপিছত এইবিলাক চব পুতলোৱা গাড়ী আপোনালোকে চাই চাই যাওক স্ক্ৰীণত দেখি আছে এইবিলাক সূতাৰ সহায়ত ধুনীয়াকৈ টেবুলত কিছুমান অলপমান বালি চালি লৈ তাত ধুনীয়াকৈ কেমেৰাৰ সহায়ত ধুনীয়াকৈ বস্তুটো শ্বুটিং কৰে আৰু ডাইৰেক্টৰে যেনেকৈ কয় সিহঁতক সেই সজোৱা মানুহকে যেনে তেনেকৈ বস্তুটো ডেক ডাইৰেকশ্যন কৰে আৰু বস্তুটো ভিডিঅ' ভিডিঅ' আকাৰে ডাইৰেক্টত দিয়ে আৰু ইডিটিঙৰ আৰু গ্ৰাফিক্সৰ সহায়ত গ্ৰীণ প্ৰডাৰ সহায়ত সেইটো দেখিবলৈ বৰ ধুনীয়া হৈ পৰে আৰু আমি তাকেই সঁচা বুলি ৰিয়েল বুলি মানি লওঁ আচলতে এইটো ৰিয়েল নহয় বোলে ফ্লেক ফ্লেক হয় বস্তুটো চব এনেকৈয়ে বনায় অসমীয়া চিনেমাই হওক হিন্দী চিনেমাই হওক চাউথ চিনেমা হওক ইংলিছ চিনেমা যি যেনেকুৱা চিনেমাই নহওক চবতেই এইবিলাক আপোনাৰ ফেক হয় পুতলা গ্ৰাফ পুতলা ইউজ কৰা হয় যিকোনো বস্তুতেই জানুৱাৰ দেখালে আপোনাক পুতলাবিলাকেই ইউজ কৰা হয় বা মানুহে মুখা পিন্ধি লয় এনেকৈ এইবিলাক হয় বস্তুটো যদি সঁচাকৈ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নাপাৰিব আৰু এনেকুৱা ভাল লগা ভিডিঅ' আপোনালোকৰ মাজলৈ মই প্ৰায় লৈ আহি থাকিম আপোনালোকে মোক ছাপৰ্ট কৰি যাব ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ চাইচিছোঁ